হেল্ল' ফ্ৰেণ্ডছ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ আপডেট লৈ আহিছোঁ আপুনি চাব পাৰে অৰুন্ধতি আঁচনি অৰুন্ধতী স্বৰ্ণ আঁচনি ইয়াৰ যোগ্যতাৰ মাপকা কি কি লাগিব আপুনি কেনেকৈ আবেদন কৰিব আৰু আবেদনৰ প্ৰক্ৰিয়া কি আৰু আপুনি কেনেকৈ চেক কৰিব পাৰিব সম্পূৰ্ণখিনি এই ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম সেয়েহে আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই থাকক আপুনি তলত আহিলে দেখা পাব ইয়াত অনলাইন আবেদন তাৰপিছত আপোনাৰ স্থিতি নিৰীক্ষণ ইয়াৰ পৰা আপোনাৰ এপ্লিকেশ্যনটো চেক কৰিব পাৰিব তাৰপিছত আপুনি ইয়াত আহিলে আপুনি তাৰিখ পুনৰ নিৰ্ধাৰণ আপুনি কৰিব পাৰিব তাৰপিছত ইয়াৰ তলত আহিলে আপুনি ৱেবচাইট লিংক দেখা পাব ইয়াত আপোনাৰ সবিশেষ সম্পূৰ্ণখিনি দিয়া আছে আপুনি ইয়াত পৰি ল'ব পাৰে তাৰপিছত আপোনাৰ যোগ্যতাৰ মাপকাঠি তাৰপাছতে অত্যাৱশ্যকীয় নথি পত্ৰ কি কি লাগিব তাৰপিছত আবেদনৰ প্ৰক্ৰিয়া আপুনি কেনেকৈ আবেদন কৰিব আৰু এইটো আপোনাৰ স্বৰ্ণ কিনাৰ বাবে আপোনাক এই টকাখিনি দিয়া হ'ব চল্লিছ হাজাৰ টকা আপোনাৰ দিয়া হ'ব কইনা আৰু এক সোনালীৰ ভৱিষ্যত কৰাৰ কাৰণে আপোনাক সাহায্য দিয়া হ'ব তাৰপিছত আপুনি তলত আহিলে আপুনি ইয়াৰ পৰা আপুনি স্থিতিখন পৰি ল'ব তাৰপিছত যোগ্যতা আৰু ইয়াত যোগ্যতা কি কি লাগিব আপুনি সম্পূৰ্ণখিনি ইয়াত যে জানিব পাৰিব ইয়াত আপোনাৰ যোগ্যতাৰ মাপকাডি এক নম্বৰত দিয়া আছে বিবাহ পঞ্জীয়নৰ সময়ত দৰা কন্যা নিম্নতম বয়স একৈছৰ পৰা আঠৰ বছৰ হ'ব লাগিব আবেদনকাৰীৰ বিয়া বিবাহ আৰু বিবাহ আইন স্পেচিয়েল এক্ট এটৰ অন্তৰ্গত হ'ব লাগিব আবেদনকাৰী দুহেজাৰ ঊনৈছৰ এক ডিচেম্বৰ তাৰপিছত বিবাহ সম্পূৰ্ণ হ'ব লাগিব আপুনি দুহেজাৰ ঊনৈছৰ এক ডিচেম্বৰৰ পিছত যদি আপুনি বিবাহ সম্পূৰ্ণ কৰিছে তেনেহ'লে আপুনি ইয়াৰ বাবে যোগ্য তাৰপিছত চাৰি নম্বৰত কোৱা হৈছে আবেদনকাৰী দুহেজাৰ বিছ চনৰ জানুৱাৰীত তাৰপিছত বিবাহ সম্পূৰ্ণ কৰা হ'ব লাগিব আপুনি সম্পূৰ্ণখিনি যোগ্যতা আপুনি ইয়াৰ পৰা আপুনি চাই ল'ব তাৰপিছত অত্য অত্যাৱশ্যকীয় নথি পত্ৰ কি কি লাগিব ইয়াত আপোনাৰ লাগিব বয়সৰ প্ৰমাণ পত্ৰ তাৰপিছত আপুনি যদি চাহ জনগোষ্ঠীৰ হয় এইচ এল চি এছ এ পৰ্যায়ৰ পৰীক্ষাত উত্তীৰ্ণ প্ৰমাণ পত্ৰ লাগিব তাৰপিছত আদিবাসীৰ হ'লে লাগিব আৰু এইফালে আপুনি এইখিনি পৰি ল'ব ইত্যাদিকাৰী বেংক একাউণ্টৰ বিৱৰণ লাগিব কইনাকাৰ কইনাগৰাকীৰ তৰ পিতৃৰ সৈতে স্থায়ী বসবাস কৰা এলেকাৰ চক্ৰ বিষয়াৰ কইনাৰ পিতৃ মাতৃ আয়ৰ প্ৰদান অৰ্থাৎ ইনকাম চাৰ্টিফিকেট লাগিব গা বুঢ়াৰ চাৰ্টিফিকেট লাগিব তাৰপিছত আবেদনৰ প্ৰক্ৰিয়া আপুনি কেনেকৈ আবেদন কৰিব সম্পূৰ্ণখিনি ইয়াত চাব পাৰিব এতিয়া আপুনি অনলাইনত কেনেকৈ আবেদন কৰিব আপোনালোকক দেখুৱাই দিছোঁ এতিয়া আপুনি অনলাইন আবেদন ইয়াতে আপুনি ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিলে আপোনাৰ এটা এপ্লিকেশ্যন ফৰ্ম আহি যাব অৰুন্ধতী স্বৰ্ণ আঁচনিৰ যোগ্যতা আপুনি অৰুন্ধতী স্বৰ্ণ আঁচনিৰ ষ্টাৰমাৰ্কবিলাক আপোনাৰ বাধ্যতা হয় আপুনি এইবিলাকে ফিল আপ কৰিব লাগিব এক নম্বৰত যি আছে আপোনাৰ জাত সামাজিক সম্প্ৰদায় ইয়াত আপুনি ক্লিক কৰিলে পাই যাব সামাজিক সম্প্ৰদায় ইয়াত আপোনাৰ যদি টি ট্ৰেভেলছ কমিউনিটিৰ হয় তেনেহ'লে দিব নহ'লে আপুনি আধাৰত ক্লিক কৰি দিব আপুনি এনেকৈ আধাৰত ক্লিক কৰি দিব তাৰপিছত পৰিয়ালৰ বছৰেকীয়া আয় আপুনি ইয়াত বছৰেকীয়া আইটো আপুনি কিমান হয় আপুনি ইয়াৰ পৰা দি দিব বছৰেকীয়া আইটো আপুনি ইয়াৰ পৰা দি দিব তাৰপিছত আপোনাৰ ইয়াত আহিল বিবাহ আপোনাৰ বিবাহ সবিশেষ বিবাহৰ আইন এক্ট অনুযায়ী আপুনি পঞ্জীয়ন হয়নে নহয় যদি হয় আপুনি ইচ এছ দিব আৰু যদি নহয় আপুনি ন দিব আৰু যদি নহয় আপুনি আবেদনেই কৰিব নোৱাৰিব গতিকে ইচ দি দিব আপুনি অতি কমেও এইচ এল চি অথবা সমপৰ্যায়ত পৰীক্ষা উত্তীৰ্ণ হয়নে আপুনি যদি নহয় ন দিব আৰু যদি হয় এচ দিব এনেকৈ আপুনি আবেদন কৰিব তাৰপিছত তলত আহিলে আপোনাৰ জিলাৰ নাম আহিব তাৰপিছত উপ পঞ্জীয়কৰ নাম আহিব ইয়াৰ পৰা আপোনাৰ জিলাৰ নামটো আপুনি চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াত আহিল আপোনাৰ এছ আৰ অ' অৰ্থাৎ উপ পঞ্জীয়ক ইয়াত বৰপেটা ডিবি টিৰ ৰেজিষ্ট্ৰাৰ অফিচ কলগাছিয়া ছাব ডিভিজন আপোনাৰ যিটো হয় আপুনি ইয়াৰ পৰা দি দিব দিয়াৰ পিছত আপোনাৰ কইনাৰ নাম এতিয়া আহিল আপোনাৰ কইনাৰ নাম দৰাৰ নাম আবেদনকাৰী পিতৃ মাতৃৰ নাম পিতৃৰ নাম আবেদনকাৰী মাতৃৰ নাম ইয়াত আপোনাৰ কইনাৰ নামটো দি দিব তাৰপিছত আপোনাৰ পিতৃৰ নামটো দি দিব তাৰপিছত আবেদনকাৰীৰ আবেদনকাৰীৰ ঠিকনাটো ইয়াত দি দিব পিনক'ড ইয়াত দি দিব পিনক'ডটো বিবাহ নিবেদ হোৱা সম্পূৰ্ণ কাৰ্যালয়ৰ মেৰিজ ৰেজিষ্ট্ৰেশ্যন অফিচটো দি দিব বিবাহ নিবেদ সম্পূৰ্ণ বিষয়াৰ নাম আপুনি কোনে আপোনাৰ ৰেজিষ্টাৰ কৰাইছে আপোনাৰ বিবাহ সম্পূৰ্ণ কৰা এই বিষয়াৰ নাম লিখি দিব বিভা বিবাহ নিবৃদ্ধ হোৱা বিবাহ নিবৃদ্ধ সম্পূৰ্ণ হোৱা প্ৰমাণ পত্ৰৰ নাম্বাৰটো আপুনি ইয়াত দি দিব তাৰপিছতে বিবাহ নিবৃদ্ধ সম্পূৰ্ণ কৰা তাৰিখ আপুনি ইয়াত তাৰিখটো দি দিব জন্ম আবেদনকাৰী জন্মৰ তাৰিখটো দি দিব আৰু দৰাৰ জন্মৰ তাৰিখটো ইয়াত দি দিব এনেকৈ আপুনি আবেদন কৰিব তাৰপিছত আবেদনকাৰীৰ মেইল আপোনাৰ এইটো মেণ্ডটেৰী নহয় দিলেও হ'ব নিদিলেও হ'ব আবেদনকাৰীৰ মোবাইল নাম্বাৰটো মেণ্ডটেৰী হয় আপুনি ইয়াত মোবাইল নাম্বাৰটো দি দিব তাৰপিছত তলত আহিল আবেদনকাৰীৰ বেংক বিৱৰণ আপোনাৰ বেংকৰ ডিটেইলছটো দিব লাগিব আবেদনকাৰী বেংক শাখা আই এফ চি ক'ডটো ইয়াত দি দিব আবেদনকাৰী কইনা বেংকৰ নাম দি দিব বেংক শাখাৰ নাম দি দিব আবেদনকাৰী ইংলিছ এজ পাৰ বেংক পাছবুক আপোনাৰ ইংলিছত আপোনাৰ নামটো লিখি দিব তাৰপিছত আবেদনকাৰীৰ বেংক একাউণ্ট একাউণ্ট নাম্বাৰটো দি দিব দিয়াৰ পিছত আপোনাৰ তলত আহিল আবেদনকাৰীৰ স্বীকৃতি বিবৃতি আপুনি এইখিনি পৰিলে আপুনি ইয়াত টিকমাৰ্ক কৰি দিব টিকমাৰ্ক কৰি দিয়াৰ পিছত আপোনাৰ যিটো ইয়াত কেপচা আছে সেই কেপচাটো আছে আপুনি কেপচাটো ইয়াত আপোনাৰ এই কেপচাটো ইয়াত আপুনি বহাই দিব লাগিব বহাই দিয়াৰ পিছত আপুনি চাবমিট চাবমিটত ক্লিক কৰি দিব আপোনাৰ ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আহিব আপুনি সেই এপ্লিকেশ্যন নাম্বাৰ দি আপুনি স্থিতি চেক কৰিব পাৰিব আপুনি কেনেকৈ চেক কৰিব আপোনালোকক দেখুৱাই দিছোঁ এতিয়া আপুনি স্থিতি নিৰীক্ষণ অৰ্থাৎ এপ্লিকেশ্যন ড্ৰেছ আপুনি ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াত আহিল আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ ইয়াত চাব পাৰে ট্ৰেক ইয়াৰ এপ্লিকেশ্যন আপুনি ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো বঢ়াই দিব যিটো আহিছিল তাৰপিছত মোবাইল নাম্বাৰ তাৰপিছত কেপচাকোডটো বঢ়াই দি আপুনি ছাবমিটত ক্লিক কৰি দিলে আপোনাৰ এইটো এক্সেপ্ট হৈছে নে ৰিজেক্ট হৈছে আপুনি সম্পূৰ্ণখিনি চাব পাৰিব এনেকৈ আপুনি অৰুন্ধতিৰ স্বৰ্ণ আঁচনিৰ কাৰণে আবেদন কৰিব পাৰে আপুনি যদি যোগ্য হিতাধিকাৰী হয় তেনেহ'লে আপুনি এনেকৈ আবেদন কৰি দিয়ক যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই এনেধৰণৰ আপডেট পাবলৈ হ'লে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব থেংক ইউ